नमस्कार फ्रेंड्स को कॉल आईजेड टेक्निकल लो अपनों को स्वागत हूँ जाने से फ्रेंड्स को कॉल आजीर वीडियो तो मैं अपनों को देखूँ अपनों के कैन कोई पीएम किसान सम्मान निधि अप्लाई करी बो बस जो दी अपनों के अप्लाई करी तो इसे अपनों के कैन कोई स्टेटस तो चेक करी बो फ्रेंड्स को कॉल पीएम किसान और जी टू ऑफिशियल वेबसाइट जी टू साइट आसिल हेटू न्यू फॉर्म रजिस्ट्रेशन तो बंद आसिल अपनों के अप्लाई करी बो पड़ा ना इमान दिन कई दिन मान आगते सीएससी तो अप्लाई करी बो कारण सुविधा कर दिया हुई तो फ्रेंड्स को कॉल এতিয়া আকৌ চৰকাৰে সেই ৱেবছাইটটো মুকলি কৰি দিলে পি এম কিষাণৰ কাৰণে আবেদন কৰিবৰ কাৰণে তো ফ্ৰেণ্ডছসকল মই আজিৰ এইটো ভিডিঅ'ত আপোনালোকক দেখুৱাম আপোনালোকে কেনেকৈ ফ্ৰেছ এপ্লাই কৰিব বা যদি আপোনালোকে এপ্লাই কৰি থৈছে আপোনালোকৰ ষ্টেটাছটো আপোনালোকে চেক কৰিব পৰা নাই প্ৰব্লেম হৈছে তেনেহ'লে আজিৰ ভিডিঅ'টো চোৱাৰ পিছত আপোনালোকে সকলোখিনি গম পাই যাব তো ফ্ৰেণ্ডছসকল ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকলৈ এটা সৰু ৰিকুৱেষ্ট যদি আপোনালোকে এতিয়ালৈকে আমাৰ এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি ল'ব কাৰণ ফ্ৰেণ্ডছসকল মই যেতিয়াই নতুন ভিডিঅ' এটা আপলোড কৰোঁ যাতে প্ৰথমতে আপোনাৰ মোবাইলত ন'টিফিকেশ্যনটো যায় তো বলক ফ্ৰেণ্ডছসকল আজিৰ এই ভিডিঅ'টো আৰম্ভ কৰোঁ তো ফ্ৰেণ্ডছসকল প্ৰথমতে আপোনালোকে কি কৰিব আপোনালোকে লেপটপত বা ডেস্কটপত বা আপোনালোকে নিজৰ মোবাইলত ক্ৰোম ব্ৰাউজাৰটো অপেন কৰিব আৰু আপোনালোকে চাৰ্চ কৰি দিব পি এম কিষাণ বুলি আপোনালোকে চাৰ্চ কৰি দিব চাৰ্চ কৰাৰ পিছত ফ্ৰেণ্ডছসকল ইয়াত আপোনালোকে দেখিব পি এম কিষাণ যিটো প্ৰথমৰ যিটো লিংক হয় এইটোত আপোনালোকে ক্লিক কৰি দিব আপোনালোকৰ সহায়ৰ কাৰণে মই ডেছক্ৰিপশ্যনত লিংকটো দি দিম লিংকটোৰে গৈ আপোনালোকে ডাইৰেক্ট সেই ৱেবছাইটটোত আপোনালোকে সোমাব পাৰিব তো ফ্ৰেণ্ডছসকল এতিয়া আপোনালোকে দেখিছে ফাৰ্মাৰ্ছ কৰ্ণাৰটো তাৰপিছত আপোনালোকে দেখিছে ইয়াত তলত আছে স্টেটাস অফ সেলফ রেজিস্ট্রেশন অর সিএসসি ফার্মার ফ্রেন্ডস কল আপনাদের যদি আগতে আপনাদের রেজিস্ট্রেশন করে তৈছিল তেনহলে আপনাদের স্টেটাস অফ সেলফ রেজিস্টার্ড এইটো আপনাদের ক্লিক করে আপনাদের স্টেটাস টু চেক করিব পারিব যদি আপনাদের স্টেটাস টু ইমান দিন আপনাদের দেখা নাই আপনাদের স্টেটাস অফ সেলফ রেজিস্টার্ড এইটো আপনাদের ক্লিক করে আপনাদের স্টেটাস টু চেক করিব পারিব এতিয়া ফ্রেন্ডস কল আপনাদের যদি নিউ রেজিস্টার করিব বিচাৰিছে আপনাদের নিউ ফার্মার রেজিস্ট্রেশনত আপনাদের ক্লিক করে দিব ক্লিক কৰাৰ পিছত ফ্ৰেণ্ডছসকল ইয়াত আপোনালোকে দেখিছে আপোনালোকৰ সন্মুখত এনেকুৱা এখন ইণ্টাৰফেচ আহি যাব য'ত আপোনালোকে লিখিব লাগিব ইণ্টাৰ আধাৰ নম্বৰ আপোনালোকৰ আধাৰ নম্বৰটো আপোনালোকে ইয়াত লিখি দিব তাৰপিছত ফ্ৰেণ্ডছসকল ইয়াত দেখিছে ইণ্টাৰ ইমেজ টেক্সট আপোনালোকৰ কেপচাটো ইয়াৰ পৰা আপোনালোকে বহুৱাই দিব আপোনালোকে কেপচাটো লিখি লওক তাৰপিছত ফ্ৰেণ্ডছসকল ইয়াত ক্লিক হেয়াৰ টু কণ্টিনিউত আপোনালোকে ক্লিক কৰি দিব ইয়াত দেখিছে ৰেকৰ্ড নট ফাউণ্ড উইথ গিভেন ডিটেইলছ আপোনালোকে অকেত ক্লিক কৰিব অকেত ক্লিক কৰাৰ পিছত ফ্ৰেণ্ডছসকল মই ৰেকৰ্ড নট ফাউণ্ড উইথ গিভেন ডিটেইলছ ডু ইউ ৱান টু ৰেজিষ্টাৰ অন পি এম কিষাণ পৰ্টেল আপোনালোকে পি এম কিষাণ পৰ্টেল ৰেজিষ্টাৰ কৰিব বিচাৰে নেকি য়েছত আপোনালোকে ক্লিক কৰিব ক্লিক কৰাৰ পিছত ফ্ৰেণ্ডছসকল ইয়াত আপোনালোকৰ সন্মুখত সম্পূৰ্ণ ফৰ্মখন খুলি আহি যাব অপেন হ'ব আপোনালোকে এতিয়া এপ্লাই কৰিব পাৰিব আপোনালোকে ইয়াত দেখিছে ৰেজিষ্ট্ৰেশ্যন ফৰ্ম ওপৰত লিখা আছে আপোনালোকে প্ৰথমতে আপোনালোকৰ ষ্টেটটো ছিলেক্ট কৰি ল'ব তাৰপিছত আপোনালোকৰ ডিষ্ট্ৰিক্টটো ছিলেক্ট কৰিব আপোনালোকে যোনটো ডিষ্ট্ৰিক্ট হয় আপোনালোকে ছিলেক্ট কৰি ল'ব তাৰপিছত ফ্ৰেণ্ডছসকল ইয়াৰ পৰা ছাব ডিষ্ট্ৰিক্টটো ছিলেক্ট কৰিব ব্লকটো আপোনালোকে ইয়াৰ পৰা ছিলেক্ট কৰি ল'ব আপোনালোকৰ উন্নয়ন খণ্ড যোনটো হয় ছিলেক্ট কৰি ল'ব তাৰপিছত ভিলেজটো আপোনালোকে ছিলেক্ট কৰিব আপোনালোকৰ যোনটো ভিলেজ হয় আপোনালোকে ছিলেক্ট কৰি ল'ব ইয়াৰ পৰা তাৰপিছত ফ্ৰেণ্ডছসকল ইয়াত দেখিছে ফাৰ্মাৰ নেম আপোনালোকৰ ফাৰ্মাৰৰ নেমটো আপোনালোকে লিখি ল'ব যোনজন ফাৰ্মাৰ হয় ফাৰ্মাৰৰ নেমটো আপোনালোকে ইয়াত টাইপ কৰি ল'ব তাৰপিছত আপোনালোকে জেণ্ডাৰটো ছিলেক্ট কৰি ল'ব ইয়াৰ পৰা ছিলেক্ট কেটাগৰিটো আপোনালোকে ছিলেক্ট কৰিব এছ চি এছ টি নে জেনেৰেল যোনটো হয় আপোনালোকে ছিলেক্ট কৰি ল'ব তাৰপিছত ফাৰ্মাৰ টাইপ ফ্ৰেণ্ডছসকল ইয়াত আপুনি স্মল ফাৰ্মাৰ বা আদাৰ্ছতো আপোনালোকে দিব পাৰে তাৰপিছত ফ্ৰেণ্ডছসকল ইয়াত দেখিছে আইডেণ্টিটি প্ৰুফ তাৰপিছত আপোনাৰ আই এফ এছ চি কোড বেংকৰ বেংক একাউণ্টৰ আপোনালোকে আই এফ এছ চি কোড দি দিব আপোনালোকৰ যোনটো হয় তাৰপিছত ফ্ৰেণ্ডছসকল ইয়াত দেখিছে বেংক নেম বেংকৰ নেমটো আপোনালোকে ইয়াত অট'মেটিকলি আহি যাব আপোনালোকে ইয়াৰ পৰা ছিলেক্ট কৰি ল'ব তাৰপিছত আপোনালোকে একাউণ্ট নাম্বাৰটো আপোনালোকে দিব লাগিব আপোনালোকৰ যোনটো বেংক একাউণ্ট নাম্বাৰ হয় এইটো ইয়াত আপোনালোকে টাইপ কৰি ল'ব তাৰপিছত ফ্ৰেণ্ডছসকল ইয়াত দেখিছে ছাবমিট ফৰ আধাৰ অথেণ্টিকেশ্যনত আপোনালোকে ক্লিক কৰিব লাগিব এইটোত আপোনালোকে ক্লিক কৰি দিব ছাবমিট ফৰ আধাৰ অথেণ্টিকেশ্যন এইটোত আপোনালোকে ক্লিক কৰিব ক্লিক কৰাৰ পিছত ফ্ৰেণ্ডছসকল ইয়াত দেখিছে য়েছ আধাৰ অথেণ্টিকেশ্যন ছাকচেছফুলি ইয়াত হৈ গ'ল তাৰপিছত আপোনালোকে আপোনালোকৰ মোবাইল নম্বৰটো ইয়াত টাইপ কৰি ল'ব যোনটো মোবাইল নম্বৰ দিব বিচাৰিছে আপোনালোকে দিব পাৰে ইয়াত টাইপ কৰি ল'ব
फ्रेंड्स इतना जॉइंट और सिंगुलर क्षेत्र जो अपना नाम डायरेक्ट माटिर पट्टा आसे तेन कि सिंगुलत सिलेक्ट कर एड कर दी और जो अपना माटि अपना दादा आजू ककार कोबार नाम जो आसे अपने जॉइंट अपने क्लिक कर लगे तार पद इतना खाता नम्बर तो दी तार पद डाक नम्बर तो अपने बहुत लगे एरिया तो अपने बहुवा दी माटिर माटि कि एरिया तो अपने बहुवा दी तार पद सक लिखे अपने एडत क्लिक कर दी एडत क्लिक कर पीछे इतना देखे अपने सकोखिन ऊपर आई गई है और जो अपने आको एड विचार से आपलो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 
সেইভত আপোনালোকে ক্লিক কৰি দিব সৰি ইয়াত হোৱা নাই ইয়াত আপোনালোকে কি কৰিব আই চাৰ্টিফাই ডেট দ্য গিভেন ডিটেইলছ আৰ কাৰেক্ট প্লিজ ৰিড ছেল্ফ ডিক্লেৰেশ্যন এইটোত আপোনালোকে টিক কৰি আপোনালোকে আকৌ সেইভত ক্লিক কৰি দিব সেইভত ক্লিক কৰাৰ পিছত ফ্ৰেণ্ডছসকল ইয়াত আপোনালোকে দেখিছে উই হেভ ৰেজিষ্টাৰ্ড ছাকচেছফুলি ইউটৰ আইডেণ্টিটি প্ৰুফ নাম্বাৰ ইয়ৰ ডাটা উইল চেণ্ড টু ইয়ৰ ষ্টেট ফৰ এপ্ৰুভেল ইফ ইউ গিভেন ৰেকৰ্ডছ ফাউণ্ড ছেটিছফেক্টৰি দেন ইট উইল বি প্ৰচেছ আদাৰৱাইজ ইট উইল বি ৰিজেক্টেড আপোনালোকৰ ডকুমেণ্টখিনি আপোনালোকে যিখিনি আপোনালোকে ডাটা দিছে যদি আপোনালোকৰ ডাটাখিনি কাৰেক্ট হয় তেনেহ'লে ফাৰ্ডাৰ প্ৰচেছ কৰা হ'ব এপ্ৰুভ কৰা হ'ব আৰু আপোনালোকৰ ৰেকৰ্ডখিনি যদি আপোনালোকে গলত দিছে আপোনালোকৰ যদি আপোনালোকে ৰংকে দিছে তেনেহ'লে আপোনালোকৰ এপ্লিকেশ্যনখন ৰিজেক্টেড কৰা হ'ব তাৰপিছত আপোনালোকে ফ্ৰেণ্ডছসকল অকেত ক্লিক কৰি দিব অকেত ক্লিক কৰাৰ পিছত আপোনালোকৰ এপ্লিকেশ্যনখন ছাবমিট হৈ গ'ল তাৰপিছত আপোনালোকৰ এপ্ৰুভেল হ'ব কেইদিনমান পিছত আপোনালোকে সপ্তাহ দহদিন পিছত আপোনালোকে ফাৰ্মাৰ্ছ কৰ্ণাৰত গৈ আপোনালোকে চেক কৰিব পাৰিব কেনেকৈ চেক কৰিব মই আপোনালোকক দেখুৱাই দি আছোঁ ফ্ৰেণ্ডছসকল এতিয়া কি হ'ব এতিয়া ফৰ্মখন ফিল আপ কৰিবৰ কাৰণে ফৰ্মখন ফিল আপ কৰাৰ পিছত আপোনালোকে এতিয়া কোনো টকা দিব নালাগে সম্পূৰ্ণকৈ ফ্ৰী হিচাপত আপোনালোকৰ এই ফৰ্ম ফিল আপখন আপোনালোকৰ হৈ যাব তো ফ্ৰেণ্ডছসকল আপোনালোকে আপোনালোকৰ ষ্টেটাছটো চেক কৰিব পাৰিব ফাৰ্মাৰ্ছ কৰ্ণাৰত গৈ ষ্টেটাছ অফ ছেল্ফ ৰেজিষ্ট্ৰেশ্যনত গৈ আপোনালোকে আপোনালোকৰ আধাৰ নম্বৰটো দি আপোনালোকৰ এপ্লিকেশ্যনখন ক'ত গৈ পাইছে আপোনালোকে সম্পূৰ্ণখিনি ইয়াত চাব পাৰে ইয়াত আপোনালোকে দেখিছে আপোনালোকৰ নেমটো থাকিব বেংক একাউণ্ট নাম্বাৰ থাকিব তো ফ্ৰেণ্ডছসকল মই এইখন অলৰেডি ছাবমিট কৰি দিছোঁ ইয়াত আপোনালোকে চাওক ইয়াত দেখিছে পেণ্ডিং ফৰ এপ্ৰুভেল এট ষ্টেট অৰ ডিষ্ট্ৰিক্ট লেভেলত যেতিয়া এপ্ৰুভ হৈ যাব তেতিয়া দেখিব ইয়াত ৰেজিষ্ট্ৰেশ্যন ডেট আপোনালোকে দিছে 20/4/2020 তো ফ্ৰেণ্ডছসকল আপোনালোকে এনেকৈ আপোনালোকৰ ফৰ্মখন ছাবমিট হোৱাৰ পিছত আপোনালোকে ষ্টেটাছটো মই যেনেকৈ দেখুৱাই দিছোঁ আপোনালোকে ষ্টেটাছটো চেক কৰিব পাৰে তো ফ্ৰেণ্ডছসকল আজিৰ ভিডিঅ'টোত এইখিনি আছিল আশা কৰিছোঁ নিশ্চয় আজিৰ এই ভিডিঅ'টো আপোনালোকৰ ভাল লাগিছে যদি ভিডিঅ'টো ভাল লাগিছে লাইক এটা কৰিব আৰু কিবা প্ৰব্লেম হ'লে কমেণ্ট কৰি জনাব পাৰে আৰু যদি আপোনালোকে এতিয়ালৈকে আমাৰ এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে এতিয়াই ছাবস্ক্ৰাইব কৰি লওক আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি লওক তো ফ্ৰেণ্ডছসকল আজিলৈ ইমানেই আছিল নমস্কাৰ জয় অসম